মই পবিত্ৰ মোৰ ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। চ' বন্ধুসকল, আপোনালোকে হয়তো ইন্ট্ৰটো চাই গম পালে। চ' মই আজি বিষয়ৰ ওপৰত আপোনালোকক বিৱৰণ দিম। চ' হয় বন্ধুসকল, যে আমাৰ যিহেতু তিনিআলি মূৰে মূৰে দিয়ে চাৰিআলিৰ, চ' সেই লাইটটো, চ' সেই চলাৰ লাইটটো সূৰ্যৰ পোহৰত নজ্বলে কিয়? চ' ৰাতি হ'লে অট'মেটিকলি জ্বলি যায় কিয়? ত' আপোনালোকে হয়তো গম পাব পাৰে, যিসকলে নাজানে এই টপিকটোৰ বিষয়টো। ত' যিসকলে নাজানে যে তিনিআলিত দিয়া লাইটটো বা চাৰিআলিত দিয়া লাইটটো, চ' সূৰ্য পোহৰ হোৱাৰ লগে লগে নুমাই যায়, চ' আৰু সূৰ্য অস্ত যোৱাৰ লগে লগে জ্বলি যায়। চ' যিসকলে এই লাইটটো জ্বলাৰ কথা নাজানে, চ' সেইসকলৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা, যদি মোৰ ভিডিঅ'টো চাই ভাল পায়, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নকৰিব। চ' বন্ধুসকল, তেতিয়াহ'লে ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আমি সেই লাইটটোৰ বিষয়ে আমি ঘৰুৱাভাৱে এখন চলাৰ আছে, সৰু মৰু চলাৰ যিহেতু কিনি আনিছোঁ। চ' আৰু এটা লেম্প আছে। চ' আমি যিহেতু তিনিআলিত দিয়া লাইটটো বা চাৰিআলিত দিয়া লাইটটো আমিতো তাৰ পৰা এক্সপিৰিয়েঞ্চ কৰিব নোৱাৰোঁ। চ' মই আপোনালোকক ঘৰতেই সেই এক্সপিৰিয়েঞ্চটো দেখুৱাম। চ' কেনেদৰে সেই লাইটটো সূৰ্য অস্ত গ'লে জ্বলে আৰু সূৰ্য পোহৰ উদয় হোৱাৰ লগে লগে চ' সেই লাইটটো নুমাই যায়। চ' বন্ধুসকল, তেতিয়াহ'লে ব'লক আমি এক্সপিৰিয়েঞ্চটো আৰম্ভ কৰোঁ। চ' এইটোৱে সেই এক্সপিৰিয়েঞ্চটো বন্ধুসকল। ত' প্ৰথমতে আমি লাইটটো জ্বলাই লওঁ। লাইটটো জ্বলি আছে, চাওক। লাইটটো জ্বলাই লওঁ আমি প্ৰথমতে। চ' এই চলাৰখন এতিয়া ৰ'দত দিম আমি, ৰ'দত। ত' ৰ'দ নাই যিহেতু, আপোনালোকক দেখুৱাম বাৰু মই, চাব পাৰে। এয়া হালধীয়া ৰঙা জইন কৰিম আমি, কাটি লৈছোঁ। কাটি লৈছোঁ। ত' প্ৰথমতে মই জইন কৰি লওঁ এটা ৱাৰ, পিছত আপোনালোকক দেখুৱাম বাৰু। যেনেকৈ মই এই ৱাৰটো জইন কৰি দিলোঁ, এতিয়া সূৰ্যৰ পোহৰত চলাৰখন আছে। চ' যদিহে মই সূৰ্যৰ পোহৰৰ পৰা আঁতৰাই আনিলে অট'মেটিকলি লাইট নুমাই যায়। চ' বন্ধুসকল, এইখিনিতে ভুল হৈছিল মোৰ। আপোনালোকে হয়তো গম পালেই চাগে যে এই যিহেতু ৰাস্তাৰ কিনাৰে কিনাৰে তিনিআলিত এই লাইটটো দিয়ে, চ' সেই চলাৰ লাইট হয়, কাৰণ বেটেৰী থাকে ফিক্স। যিহেতু এনেকৈ মানে অট'মেটিকলি এনেকৈ কৰি থোৱা থাকে, বেটেৰী থাকে। চ' এনেকৈ আৰু সেই লাইটটো জ্বলে। চ' বন্ধুসকল, যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নকৰিব। চ' আজিলৈ ইমানতে, বেছি দীঘলীয়া নকৰোঁ টপিকটো। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নকৰিব। চ' বন্ধুসকল, মই পবিত্ৰ আন এটা ভিডিঅ'তে আপোনালোকক নিশ্চয় লগ পাম। আৰু বন্ধুসকল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, পিছলৈ হয়তো ইয়াতকৈ ইণ্টাৰেষ্টিং ভিডিঅ' চাবলৈ পায়। চ' বন্ধুসকল, আজিলৈ ইমানতে সামৰিছোঁ। বাই।